to hey dosto, welcome back to my second channel Dimpu's vlog. Moi eta hingho lari asu. Hingho itu hingho. Sao hingho. Hingho. To hingho logot ami khelibo paru larib paru yat. Haru bahut kiba kibi koribo paru. Moi goi asu ekhon personal zoo loike. Apunaloke janei Dubai manuhe hingho puhe, bah puhe. Enake kua hoy. To sabolo goi asu polok. Pray 10 kilometer man jabo lagibo hei bikkhat peles tu tat jot ase. Ses ses. Baido mane manuhor ghorot bah hingho puhibo pari yat. Oh, yeah, the Puhibo Pare, it was a royal family zoo hoy. Private zoo hoy, to normal zoo no hoy. Aru yata tamne, jenege bak, hingo, ebur, ekdom closely encounter kuribo pari, subo pari, interact kuribo pari. So, hetu karne, etu tamne agote book kuribo logia hoy. Ahi palu moru gumi de mas, aru etia ekhor ek ghor manu, royal family, likha ase welcome. Yotor de bole bak puhise, hingo puhise, khorial puhise. Baido ekhor manu nagi. Ticket kati bola ki baor ticket or bohot besi dam. Ene aro su boli boni ki bag larara experience diboni ki. Specially foreigner bilak ahe besi ke. Aro sandal tandal pindi jabo nuari. Jota pindi jabo lagibo karon bucket thei koribo pare na. Proti tu khoj diote habodhan iate. Karon bohot niriti niyom ase. Sandal jenake pindi jabo nuari. Ot keneke bage ete kore na janu pura bagor goralot humai dibo amak. Aru yat sohi koribo lagibo je jodi kiba karonot by chance kiba injury hoy ihotor kono dokh nai. এখন হয় হলিও এটো এটা লাগে মানে সহি করে দিলো আর খুটু সাক বাকি তো দেখিছে আর এই মানুষজনে আমাক লই যাব লাহে লাহে আমি অকলে যাব নোৱাৰো দেখাই দেখাই লই যাব তো হাই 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 তো বাইদ কিমান টাকা কে লইছে ইয়া এটো 1000 দিরাম কই পাড়ো ইংলিশ 1000 দিরাম মানে প্রায় কিমান হবো 20000 21000 20000 টাকা এটার কারণে আমার দুটার কারণে 40000 টাকা লইছে কুমোর কারণে কি কমার এতিয়া এখেতে লৈ গৈ আছে বাঘ হিংঘ চোৱাৰ আগতে অলপমান চিৰিয়াখানা এখন দেখাই দেখাই নি আছে বাঘ ভালুক হিংঘৰ কাষলৈ লৈ যোৱাৰ আগতে এইবিলাক জন্তু দেখাই আছে এইটো এটা কিবা কি দেৱ মাই গড অকে হোৱাট ইজ দ্য নেম অফ দিছ এনিমেল হাই দিছ ইজ লিমু ফ্ৰম মাদাগাস্কাৰ নেম ইজ কুইনজিলিয়ান মাদাগাস্কাৰ নেম ইজ কুইনজিলিয়ান হাফ টু ইয়ার্স অল অফ দেৰিকে এই জন্তুটোক আমি লাৰিব পাৰিম পুৰা ফ্ৰেন্ডলি হয় বাহিৰত ওপেন পুৰা খোলা হে গেটা বাঘ আৰু এইটো হিংঘ মোৰ পিছত ও মাই গড কি কম ভাই প্ৰাইভেট জু ৰাইছোৱে হিংঘটোৰ চাইজ চাওক না ওপৰত এটা বহি আছে তলতো এটা এই হিংঘই লাৰিব দিব বাহিৰত আছে বাৰু আৰু ৱাও ৱাও আফটাৰ ইউ কেন চি দি বেবি ফৰ দিছ ওৱান বেবি হেভ এ ওৱান ইয়াৰ ডাউন এখেতে মানে দুটা ভাষা কৈ আছে এই সিহঁতে ইংলিছ বুজি নাপায় আমাৰ পিছত থকা সিহঁতৰ কাৰণে ফ্ৰেন্স ভাষাত কৈ আছে আৰু আমাৰ কাৰণে ইংলিছত তো হোৱাট ইজ দ্য নেম অফ দ্য টাইগাৰ Oh, not lion? Mafio. Mafio. Okay. Mafio. Mafio from Kenya, right? Yes. Yes. My God, just look at him. This is the girl. This is the boy. ইমান ডাঙৰ জানেনে এইটো মানে ইমান ডাঙৰ যে এটা বাঘ থাকিব পাৰে মই হব এটা গৰুৰ মান ডাঙৰে কি ডাঙৰ You have a boy here named Mr. Shakan, have 9 years. Don't just twist same son. How old he is? Nine years, okay. বহুত বেছি ডাঙৰ বিদ্যা আমাৰ চিৰিয়াখানাত চিৰিয়াখানাত দেখিছোঁ তাতকেতো মানে ডাবল ট্ৰিপল হ'ব আৰু ইমান মস্ত মস্ত ডাঙৰ হ'ব গ'লে এটা সৰু সুৰা গৰু গৰুৰ দৰে আৰু ই কি ঘুমি আছে চাওক উল্টা খুট দিবিনে আৰু এইটো কি বে এইটো হে ও ভাই এইটো কি এইটো বহুত শুনি আছিলোঁ যে ডুবাই ৰয়েল মানুহবিলাকে এনেকুৱা ঘৰত প্ৰাইভেট জু ৰাখে কিন্তু এনেকুৱা যে এক্সপিৰিয়েঞ্চ কৰিব পাৰিম ভবা নাছিলোঁ তাৰ কাৰণে বহুত টকাও দিব লগা হওক লওকচোন আৰু এতিয়া লাহে লাহে ফাইনেল এক্সপিৰিয়েঞ্চৰ পিনে গৈ আছোঁ বাঘ সিংহ লাৰি চাব পৰা কিন্তু তাৰ আগতে এতিয়া ইয়াত কিবা এটা আছে ৰহ কি আছে ভালুক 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 এইটো হৈ গ'ল ভালুক ফ্ৰম হুইচ কাউণ্ট্ৰি ৰাছিয়ান ৰাছিয়ান ৰাছিয়াৰ এইটো ভালুক হাই ভালুক কাম ইয়াৰ ৰাছিয়ান নট ৰাছিয়ান কাছিয়া তো অলপ দেরিকে আমি ইয়াক খানা খুৱাম এই ভালুকটোক বৰ্তমান বাৰু অলপ নাৰাজ হৈ আছে আৰু ফাইনেলি এতিয়া আমাৰ পিছত খোলাকে বাঘ আছে
Bagh hoi gol etia hingho hinghol logot photo uthim. What is the name of this lion? That is Simba. Simba. Yes, it comes from South Africa. South Africa, okay. Yes, this is a two and a half year old. Yes. That is Maya. Okay. His wife. His wife. His wife. Okay. So he too. Did you say too? So kama kule je ami esu karone bhoy kham karone ihoto bandhi thoi dise kintu ene bandhi suni diye khula ke thake kete ba alopman thedi ibo pare na ba alopman hei na osine ke manu dekhile hei ba bandhi thoi dise jate amak khurukha dibo pare kintu ene khula ke thake eta gurutpur dangoritu ban dangor to iat bahut ta ase e kita bahirot ase bahut kita bhitorot ase tu eta my god kene khong sok o bhai hai Hi. Oh, hi. Hi. To ekhon e private zoo. Iman osoror pora interact kori boloi. Hei babe to toka loi. Belek normal zoo public or zoo tu aru even noari. Ei tu hing hol ari shoy par. Pigi dibo dise. Oma. Oh, beki asile tu. Pasau bar. Iman hoz noy e ha. Hazar holo tu ta wild animal no. আর বাহিরত মস্ত গরম হলকমান ভিতরত আহিলু তপ দজজান বন্ধ গদ এসি চলি আছে আর ভিতরত দেখিলু ভাতটো বগা বগা ভাতটো এটা ডান্স কৰি আছে ডান্স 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 ইরত লৈ আইব মানে সব বস্তু প্রাইভেট জুর এইটোই ভাল সব বস্তু বাহিরত লৈ আহে If you touch too much. No, it's, I don't know. It's okay. Take the video when the small. Oh my god. What is the name of this bird? Sapa. Sapa. Sapo. Pato, pato, dore. Oh. Dance, dance. take it. আরো এটা হিংহ উলিয়াই আনিলে সৰু বাচ্চা হিংহৰ মানে আমি জলদি আহিছিলো না অলপ সেইভাৱে উলিয়া নাছিল এতিয়া উলিয়ালে এতিয়া পানী খাই আছে হিংহই কেনেকৈ পানী খাই চাওক সিহঁতৰ যিটো মেইনটেনেঞ্চ বহুত বেছি হয় ইহঁতক অলপো ভোকা থাকিব দিব নোৱাৰি বা পুৰা একদম খানা টাইম বাই টাইম চব টাইম বাই টাইম বহুত বেছি এতিয়াহে মানুহক এতিয়া নকৰিব কেনেকৈ পানী খাই আছে চাওক এতিয়া এনিমেলক আমি খুৱাম খানা দিব ইয়াৰ পৰা আমি নিপিনে খুৱাম এতিয়া এইবিলাক ফল মূল নিজৰ হাতেদি আপুনি ভালুকক খুৱাব পাৰিব দিছ ইজ প্ৰাইভেট জু এইটো বোলে কি ক'ম এনেকুৱাকৈ হাতেৰে এটা টেকনিকত ল'ব লাগিব যাতে হাতখনত এই নকৰে আৰু এনেকৈ ভালুকে টান মাৰি লৈ যাব প্ৰথমতে মই এই কৰা নাই চাই লৈছোঁ কেনে টেকনিকটো অলপ ময়ো দিওঁ চাওঁ একবাৰ কেনেকুৱা হয় ভয় লাগে বে কিন্তু নদী কিবা কাৰণত এটা আঙুলি সোমাই যায় গোটেই আঙুলিটো কামুৰি লৈ যাব ভাই বনৰীয়া জন্তু হয় সহজ বুলি ভাবিছে নেকি নিজে দেখিছে সিমান ইজি নহয় এইটো বহুত ভয় লগা হয় এবাৰ যদি এটা আঙুলি ফচি যায় গোটেই চুচৰে লৈ যাব হাত আৰু এটাৰ গৰা খুলি দিলে এতিয়া ইয়াৰ ভিতৰত সোমাই যাম এইটো কিবা মাডাগাস্কাৰৰ পৰা এইটো বেলেগ টাইপৰ ই ফ্ৰেণ্ডলি ই ধুনীয়াকৈ খায় বলক আৰু বহুত জন্তু আছে যিবিলাক ইমান ফ্ৰেণ্ডলি নহয় হাতেৰে চুব নোৱাৰি এইবিলাক এই মালকেইটাৰ ঘৰ আফ্ৰিকাত মাংগুছ না কি বুলি কয় কিন্তু ইহঁত ফ্ৰেণ্ডলি নহয় ইহঁত হাতেৰে চুব নোৱাৰি তো মোক ভাল পাইছে বাৰু এনেকৈ আৰু ঘৰত যাওক যদি আপোনালোকে এই এক্সপিৰিয়েঞ্চটো ল'ব ইচ্ছা কৰে শুৰুক ট্ৰেভেলৰ দ্বাৰাই আহক একে বাইদেউ লৈ আহিব মানে ইয়ালৈকে ধুনীয়াকৈ চব পৰি পিনে আমি ট্ৰান্সপৰ্টেশ্যন গোটেইবোৰ দিম বুকিংছ আমাৰ থ্ৰুৱেদিয়ে হ'ব আৰু এনেকৈ টাটা বাই বাই ডেচিশ্যনত নাম্বাৰ আছে শুৰুক ট্ৰেভেলছৰ ফোন কৰিব দিয়ক বাই বাই তো এইটো হৈছে এখেতসকলৰ লগতো আৰু এতিয়া ফিনিছ আমাৰ
এতিয়া এটো ভালো আৰু এনে কই গৈ আছো এতিয়া হে ৰাস্তা দেখা নাই এনে কই কিমান দীঘল ৰাস্তা হে ওর মাজেৰে আৰু ইখন যে হে সহিজি কৰি দিছিলো এইখন লৈ এলো লাগিব মোক বাঘৰ লগত লগ কৰাৰ সহি হয় দলি নহয় এখন দিয়া।